t-shirt. Guys, finally, apna loge dekhi se ya prepaid, ekke bare prepaid mal. Adiya Dilot Mosahari namot ahi se dekhi se. Guys, Dilot Mosahari. Hello guys, apna loge bhale bhale ase. Aro moyo bhale asu. Aro apna loge moy zonabo pai khushi je guys. Jwakali rati mo delivery boy jone eta parcel delivery kori gol. Aro ya parcel more namot asile ya prepaid parcel hoy guys dekhi se. Yeah, prepaid parcel asile aru open box delivery asile flipkart moi apnalog thank you janaisu aru flipkart ot okoman deri hol kyoki 17 tarikh mane moi mane pabo loga asile aji 1 tarikh hol 1 tarikhe moi apnalog ia video banai asu 1 tarikhe moi ia mane parcel tu palu aru deri howar babeo aru beya lagisile kyoki moi anibo goi asilu flipkart or office ot kintu moi কিওতে বিচাৰি দিব পাৰা নাছিল মানে বিবিডি চলি আছিল বহুত মানে পার্সেল ভৰ্তি হৈ আছিল মোৰ পার্সেলটো তাৰে মাজত আছিল বহুত দিন হৈ গল পোৱা নাছিল কিন্তু ভাগ্য ভাল প্ৰিপেড পার্সেল পাই গলো গাইছ এয়া ফাইনালি মোৰ গোপ্রো 11 হিরো ব্লেক আহি গৈছে আৰু মই আপোনালোকক এনেকা নতুন নতুন ভিডিও দি থাকিম গাইছ এয়া গোপ্রো মোৰ হিরো 11 ব্লেক দেখিছে আপোনালোকে গোপ্রো হিরো 11 তো দেখিছে আৰু মই অলপ থুলমুলকে আনবক্সিং কৰি দেখুৱালো আজিৰ পৰা আপোনালোকে ভিডিও পাব এয়া মোৰ গোপ্রোৰ ভিডিও মানে গোপ্রোৰ পৰা যেটো ভিডিও শুট কৰিম এটো আপোনালোকক মই দি থাকিম মোৰ ভিডিও মোৰ ইউটিউব চেনেলত আপোনালোকে জেনে তেনে মোক সাপোর্ট কৰি যাব গাইছ গাইছ আপোনালোক দেখুৱালো এয়া মোৰ গোপ্রো আহিগৰ গোপ্রো হিরো 11 ব্লেক আৰু ইয়া দেখিছে হিরো 11 ব্লেক মই বহুত খুশী মোৰ লগত আজি হিরো 11 ব্লেক আছে গাইছ আৰু মই আপোনালোকক তেনেকুৱা যিমান পাৰো ইমান ভাল ভাল ভিডিঅ' দিব চেষ্টা কৰিম আৰু এটোৰে শ্বুট কৰিলে আপোনালোকে জানে পিকচাৰ কোৱালিটি ভাল পিকচাৰ কোৱালিটিৰ কেমেৰা মানে একচন কেমেৰা হয়তো যিমান পাৰো মই আপোনালোকক একচন একচন কেমেৰা দেখাব চেষ্টা কৰিম মই নাচিব নাজানিলেও গান গাব নাজানিলেও মই ব্লগ ভিডিঅ'টো আপোনালোকক দিব চেষ্টা কৰিম ন আপোনালোকে মই আপোনালোকক শ্বেয়াৰ কৰিম না মই আপোনালোকক যিমান পাৰো ভাল ভাল দেখাব চেষ্টা কৰিম যত যাওঁ যত খাওঁ যি কৰোঁ যি নকৰোঁ গাইছ আপোনালোকে খালি মোক ছাপৰ্ট কৰিব আৰু তেনেকুৱাকৈ মই আপোনালোকক ভিডিঅ' দি থাকিম গাইছ আৰু আজি এয়া বেলেগ ভিডিঅ' নহয় গাইছ জাষ্ট আপোনালোকক মই গোপ্রোটো আনবক্সিং কৰি দেখুৱালোঁ মই যে 1 তাৰিখ আজি নৱেম্বৰৰ 2023 এক গোপ্রো এটা মই মোৰ হাতত পৰিছে আহি আৰু মই বহুত সুখী আপোনালোকক মই ইয়াৰে পৰা ভিডিঅ' দি থাকিম গাইছ আৰু আপোনালোকে মোক সাপোর্ট কৰি যাব আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে মই মোৰ জেনে তেনে ছাবস্ক্রাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব ডিলৰ্ট মোছাৰি গোপ্রো ললে গাইছ আৰু আপোনালোকক ভিডিঅ' দি থাকিব আজিৰ কাৰণে বাই বাই নতুন ভিডিঅ'ত মই গোপ্রো দি আপোনালোকক ভিডিঅ' শ্বুট কৰি দেখুৱাম বাই বাই